নমস্কাৰ মই মোৰ সকলো জ্যোতিক অনুৰাগীক মোৰ ফালৰ পৰা সম্ভাষণ জনাইছোঁ মই আজি আপোনালোকৰ লগত আলোচনা কৰিম গ্ৰহ তুংগী অৱস্থাত কি ফল পোৱা যায় আপোনালোকে প্ৰায়ে গম পায় যে আমি আলোচনা কৰা সময়ত ৰাশিচক্ৰ বা যিকোনো বিষয়বস্তুৰ ওপৰত আমি এটা কথা কওঁ যে আপোনাৰ কুণ্ডলীত অমুক গ্ৰহ তুংগী অৱস্থাত আছে বা আৰু জ্যোতিষাস্ত্ৰত কোৱাও আছে যেতিয়া এটা বা দুটা বা তিনিটা গ্ৰহ তুংগী হৈ থাকে সেই কুণ্ডলীখন অতি শুভ বুলি কোৱা হয় ইয়াৰ মূল কাৰণটো এই তুংগী গ্ৰহই সদায় দশাকালত সদায় শুভ ফল প্ৰদান কৰে মুখ্য কথা সেয়াই আৰু যদি দুটা তুংগী গ্ৰহ থাকে কোনো কথাই নাই কিন্তু কথা হ'ল এই তুংগী অৱস্থা যিটো উচ্চ অৱস্থা বুলি কয় গ্ৰহৰ প্ৰত্যেক গ্ৰহ কোন ক' গ্ৰহ কোন ৰাশিত তুংগী প্ৰাপ্তি হয় তুংগী অৱস্থা হয় সেইটো প্ৰথম জনা দৰকাৰ আপোনালোকে নিজেও গম পাব আপোনালোকৰ কুন্দুলিখন ওলাই ল'লে সেয়েহে আজি মই আপোনালোকৰ লগত এই তুংগী গ্ৰহৰ বিষয়ে ক'বলৈ যাম যে কোনটো গ্ৰহ ক'ত তুংগী হয় মুখ্য প্ৰথম কথা আমি ৰবি গ্ৰহৰ কথা ধৰি লওঁ ৰবি যদি আপোনাৰ কুণ্ডলীত মেঘ ৰাখিত থাকে তেতিয়া তুংগী বুলি কোৱা হয় ঠিক সেইদৰে চন্দ্ৰ যদি আপোনাৰ বৃষ ৰাখিত থাকে যদি চন্দ্ৰ বৃষ ৰাখিত থাকে কুণ্ডলীত তেতিয়া আপোনাৰ তুংগী অৱস্থাপ্ৰাপ্ত হৈ থাকে সেইদৰে মংগল মকৰ ৰাখিত বুধ কন্যা ৰাশিত আৰু কন্যা ৰাশিটো বুধৰ ছক্ষেত্ৰীও হয় হাইডরে আপনার বৃহস্পতি কর্কট ৰাখিত মনত রাখব য বৃহস্পতি ও কর্কট রাখি আছে তিন আপনার বৃহস্পতি তুঙ্গি অবস্থা আছে শনি তুলা রাখিত হয় আপনাদের শুক্র সেইদরে মীন রাখিত হয় আৰু রাহু বিষ ৰাখি আর ইয়ার বিপরীত রাখি আপনার বৃষ্িক রাখিত কেতু তুঙ্গী হয় আৰু সেইদৰে নিজস্ব বিপৰীত দিশত হৈ থাকে এতিয়া নিজস্ব গ্ৰহ সিমান শুভল প্ৰদান নকৰে কিন্তু তুংগী অৱস্থা থাকিলে সদায় দশাকালত বা অন্তৰ্দশাকালত আপুনি সদায় শুভল পাবয়েই মুখ্য কথা হ'ল কি এই যি তুংগী অৱস্থা প্ৰাপ্ত হৈ থাকে কুণ্ডলীখনত কোনটো গ্ৰহৰ তুঙ্গি হলে কি ফল পায় পারে এজন জাতক বা জাতিকায় সেই বিষয়ে কিছু আভাস দিয়ে দিছ চমুক চাব আপোনালোকৰ যদি রবি যদি তুঙ্গি হয় অর্থাৎ কত হব রবি আপনাদের যে মেঘ রাখি মেঘ রাখিত যদি রবি থাকে তেনেহলে হলে সেই জাতক ডাটা হয় ধাৰ্মিক হব আর নিৰোগী হয় সেই জাতকর অসুখ বিসুখ কম হয় রবি যদি তুঙ্গি অৱস্থাত থাকে এইটো জনাটো অতি প্ৰয়োজন আপোনালোকে নিজেও গম পাব সেইদৰে যদি চন্দ্ৰ তুংগী হয় চন্দ্ৰ আপোনালোকক কৈছোঁ যে বিথ ৰেখিত হয় যদি চন্দ্ৰ তুংগী হয় তেনেহ'লে সেই জাতৰ বিদ্যান হয় ধনীমানি বহুমিত্ৰ আৰু কীৰ্তিমান হয় মংগল তুংগী হয় মংগল ক'ত তুংগী হয় মকৰদ হয় গতিকে যদি মংগল যদি মকৰ থাকে তুংগী বুলি ধৰা হয় আৰু তেতিয়া কি হয় সেই মং তুংগী হৈ থাকিলে সেই জাতক বিদ্যান হ'ব মণিমুক্তযুক্ত আৰু কীৰ্তিমান হয় তাৰমানে মংগল যদি থাকে মংগল সাহসৰ প্ৰতীক এতিয়া কীৰ্তিমান সকলোৱে মানে নাম ল'বলগীয়া হৈ যায় সেইকাৰণে কৈছে কীৰ্তিমান হয় বুধ তুংগী হ'লে বুধ ক'ত হ'ব আমাৰ কন্যা ৰাখিত হয় যদি বুধ তুংগী হয় সেই জাতক মানি লকৰনায়ক ভাগ্যৱান আৰু সুপুত্ৰ কন্যাৰ জনক জননী হয় বিশেষকৈ বুধ তুংগী হ'লে সেইদৰে বৃহস্পতি তুংগী হ'লে বৃহস্পতি ক'ত হ'ব আমাৰ কৰ্কটত হ'ব কৰ্কট ৰাশিত যদি বৃহস্পতি থাকে কৰ্কট ৰাশিত হ'লে বৃহস্পতি তুংগী হ'লে সেই জাতক ধনী হ'ব মন্ত্ৰী হ'ব লোকপালক সুন্দৰী স্ত্ৰী লাভ বৃহস্পতি তুংগী হ'লে এইখিনি ফল মোটামুটি মুখ্য ফল এইবিলাক পোৱা যায় যদি শুক্ৰ তুংগী হয় শুক্ৰৰ কথাবোৰ মীন ৰাখি থয় গতিকে সেই জাতক কি হয় দীৰ্ঘায়ু হয় দাঁতা হয় দেৱ দিশ ভক্ত হয় ভগী হয় ভোগ ভোগ লালসা যিটো থাকে ভোগ বাসনা সেইবিলাক জাতক শুক্ৰ তুংগী হ'লে হয় গতিকে জাতক ভগী হয় সেইদৰে খনি তুংগী হয় আমিতো জানোৱেই খনি সদায় মানে দুখ কাৰাগ্ৰহ বুলি কোৱা হয় কিন্তু যেতিয়া তুংগী হ'ব অৰ্থাৎ ক'ত হ'ব তোলা ৰাখি যদি শনি তুংগী হয় সেই জাতক দীৰ্ঘাও হয় চাব আপোনালোকে ধনী হয় আৰু ভক্তা ভোগ কৰিব পাৰে সেইজনে অথচ সেই জাতক ভক্তা হয় আৰু সেইদৰে ৰাহু তুংগী হয় ৰাহু ক'ত হ'ব বিষ ৰাখিত ৰাহু যদি তুংগী হয় সেই জাতক ধ্বনী হ'ব যিকোনো প্ৰকাৰে ধনী হ'বই সেইজন জাতক শত্ৰুনাশক কোনো শত্ৰু আগত থিয়াৰি থাকিব নোৱাৰে যদি ৰাহু তুংগী অৱস্থাত থাকে জাতক এজনৰ সেই আনফালে ৰাজসদৃশ ক্ষমতাবান ৰাজসদৃশ ক্ষমতাবান তাৰমানে আপোনালোকে ধৰি লওক ইমান ভাল গতিকে এইখিনি হ'ল মানে আপোনাৰ ৰাহু তুংগী হ'লে সেইদৰে কেতু তুংগী হয় যদি কি ফল হ'ব সেইটো ৰাহুৰ দৰেই পাব মূল কথা ৰাহুৰ দৰে পোৱা বুলি এইকাৰণে কোৱা হৈছে যেতিয়া তুংগী অৱস্থা পাব বিপৰীতে এইটো তুংগী হয় তাৰমানে যিহেতু সমসপ্তমত থাকে সেইকাৰণে দহটা তুংগী প্ৰাপ্ত হৈ থাকে গতিকে ফলটো একেই হৈ থাকে গতিকে যি জাতকৰ আপোনাৰ ৰাহু যদি বৃষত থাকে আৰু কেটো যদি বিশ্বিক ৰাখিত থাকে তেতিয়া আপোনাৰ ধৰি ল'ব আপোনাৰ ৰাহুকেতু তুংগী অৱস্থাত আছে গতিকে আপুনি ধনী হ'ব শত্ৰুনাশক হ'ব তাৰমানে আপোনাৰ ওচৰত কোনো সত্ৰীয় সেয়ার দি এক নয় পার আনফালে কিন্তু কথা হল যদি বিপরীত হয় তালে নিঃস্বস্ত হয়ে যাব যদি ধর রাহু যদি বৃশ্চিকতে মঙ্গলের ক্ষেত্র গতি যদি আহি যায় আর কেটু যদি আপনার বৃক্ষত থাকি যায় নিঃস্ত অবস্থা প্রাপ্ত কিন্তু বিপরীত ফল হয় এইবিল জাতকর কারণে ইন শুভজনক হয়ে নাথাকে কথা হ'ল আন এটা কথা খুব ইম্পৰ্টেণ্ট কথা হ'ল ধৰক তুংগী গ্ৰহৰ লগত যদি নিচস্ত গ্ৰহ থাকে চাব কথা যদি তুংগী গ্ৰহৰ লগত নিঃস্ত গ্ৰহ থাকে তাৰ নিচস্ত ভংগ হয় চাব এইটো খুব ইম্পৰ্টেণ্ট কথা কাৰণ আমি কেতিয়াবা দেখোঁ কুণ্ডলীত যে দুটা গ্ৰহ আপোনাৰ আছে এটা কিন্তু নিচস্ত অৱস্থাত আছে এটা কিন্তু আপোনাৰ কি হৈ আছে উচ্চ হৈ আছে ধৰক উদাহৰণ হিচাপে আপোনাক কৈ দিছোঁ মই কৰ্কট ৰাখিত বৃহস্পতি তুংগী হয় মংগল নিচস্ত হয় যদি আপোনাৰ কৰ্কট ৰাখিত যদি বৃহস্পতি মংগল থাকে তেনেহ'লে মংগলৰ সেই নিচস্ত গুণ যিটো সেইটো সংগ হৈ যাব ঠিক সেইদৰে যদি মকৰত যদি মংগল তুংগী হয় বৃহস্পতি নিচস্ত হয় যদি মংগল আৰু যদি বৃহস্পতি মকৰত থাকে তেতিয়াহ'লে বৃহস্পতি যিটো নিঃসস্ত গুণ সেইটো হ্ৰাস পাব সেইটো নাশ পাব এইকাৰণে কোৱা হৈছে যে তুংগী গ্ৰহই সদায় যিটো নিঃস্বতাকে তাকো উঠাই লৈ গুচি যায় তাৰ অশুভত্ব যিটো অশুভত্বটো নাশ কৰি দিব পাৰে সেইকাৰণে কোৱা হয় যে তুংগী গ্ৰহ কুন্দলী এখনত থকাটো এজন জাতকৰ কাৰণে এই কুন্দলীখন খুব শুভ বুলি ক'ব পাৰে আৰু যদি দুটা থাকেতো কথাই নাই আৰু কেতিয়াবা তিনিটা থাকিব পাৰে সেইবিলাকতো আৰু ওপৰত তথাপি আপোনালোকক কৈ দিছোঁ এইটো ক'লে নিচস্ত ভংগ হৈ যাব এইটো খুব ইম্পৰ্টেণ্ট কথাটো বহুতে আপোনালোকক বহুতে কিবা ক'ব যে আপোনাৰ অমুক নিচস্ত হৈ আছে আপুনি অমুক কৰা তুমুক সেইটো নহয় যদি আপোনাৰ তুংগী গ্ৰহ হৈ থাকে তুংগীৰ লগত বিশেষকৈ কেতিয়াবা দেখা যায় আমি ধৰক কথা এটা কৈছোঁ মই যে আপোনাৰ মীনৰাশিত মীনৰাশিত শুক্ৰ তুংগী হয় বুধ নিচস্ত হয় দেখাত কিন্তু অৱশ্যে বুধ নিচস্ত মানে আমাৰ বহুতে ক'ব যে আপোনাৰ বুধ নিচস্ত হৈ আছে এনে তেনে তেনে আপোনাৰ শিক্ষা দীক্ষা ভুল কথা মুখ্য কথা তুংগী গ্ৰহ যিটো শুক্ৰৰ লগত থাকি গ'ল তেনেহ'লে যিটো আপোনাৰ যোগ হয় লক্ষ্মীনাৰায়ণ যোগ বা ধন বৃদ্ধিৰ যোগ সেইটো আপোনাৰ হ'বই তাৰমানে শুক্ৰই বুধৰ নিচস্ত গুণটো নোহোৱা কৰি পেলাব সেইকাৰণে কোৱা হৈছে যে তুংগী গ্ৰহৰ লগত যদি নিচস্ত গ্ৰহ থাকে তাৰ নিচস্ত ভাৱ ভংগ হয় এইটো কিন্তু খুব আপোনালোকক কৈ থৈ দিলেও আপোনালোক ভয় খাব নালাগে যদি দুটা গ্ৰহ লগ হৈ থাকে নিচস্ত আৰু তুংগী বা উচ্চ গতিকে তেতিয়া নিশস্ত গুণটো নহ হৈ যাব আৰু সি শুভলে প্ৰদান কৰিব তুংগী গ্ৰহটো যিটো ফল কৰিব সেই শুভ সময়ত দশা অন্তদশা সময়তো যেতিয়া দখ চলিব সেই শুভ গ্ৰহৰ দশা আৰু নিচস্ত গ্ৰহৰ দশা চলিব বা অন্তদশা চলিব তেতিয়াও আপোনালোকে শুভ ফল পাব পাৰি থাকিব তাৰ কাৰণে ভয় খাব লগা বিশেষ নাই আৰু যিখিনি ক'লোঁ সেইখিনি খুব জানিবলগীয়া বিষয়ৰ কথা কৈছোঁ তাৰ বাহিৰেও আপোনাৰ কথা হ'ল কি যে এই তুংগী ক'লোঁ যদি এটা তুংগী গ্ৰহ হয় পোৱা আছে আমাৰ শাস্ত্ৰত সেই জাতক ভোগী হয় ভোগ কৰিব কি ভোগ কৰিবই এটা গ্ৰহ থাকিলেও বাকীখিনি ওপৰৰখিনি যিখিনি সেইখিনি বাদ দিয়ক বাদ দিওঁ এটা ছাইডত আহি যাওক এতিয়া যদি এটা গ্ৰহ তুংগী অৱস্থাত থাকে সেই জাতক ভোগী হয় ভোগ জীৱনত ভোগ কৰিবই দুটি গ্ৰহ তুংগী অৱস্থাত যদি থাকে যে কুণ্ডলীখনত সেই জাতক ধনী হ'ব ধনৱান হ'ব যদি তিনিটা তুংগী গ্ৰহ থাকে কোৱা আছে সেই ৰ সেই জাতক ৰজা হ'ব তাৰমানে তুংগী তিনিটা থকা মানে আজিৰ যুগত মন্ত্ৰী বিধায়ক ৰজা বা উচ্চ পদস্য চৰকাৰী চাকৰি যিটো ৰাজবিষয়া বুলি কয় সেই এনেকুৱা কথা আৰু চাৰিং চাৰিটাত যদি গ্ৰহ তুংগী অৱস্থাত থাকে আগৰ শাস্ত্ৰমতে কোৱা আছিল ৰাজ চক্ৰৱৰ্তী যোগ এতিয়া আপোনালোকে গম পালে যে তুংগী গ্ৰহ আমাৰ কুণ্ডলীত আমি যি কওঁ যে আপোনাৰ কুণ্ডলীখনত অমুক গ্ৰহ তুংগী অৱস্থাত আছে আমি কওঁ আমি মানে ময়ো কওঁ জ্যোতিষীসকলে ক'ব লগা হয় প্ৰত্যেক জ্যোতিষী ক'ব যে আপোনাৰ ঘৰত অমুক তুংগী অৱস্থাত আছে গতিকে সেই সময়ত আপোনাৰ বিশেষকৈ তুংগী গ্ৰহৰ যেতিয়া দশা চলিব বা অন্তদশা চলিব সেই সময়খিনি আপোনাৰ কাৰণে অতি শুভকাৰক হৈ থাকিব আৰু যিখিনি মই ক'লোঁ মুখ্যতঃ ফল গ্ৰহগত ফল যিখিনি পায় ঠিক সেইখিনি ফলত আপুনি পাবই নিশ্চয় আপোনালোকে গম পালে যে আমাৰ কুণ্ডলীত জন্ম পত্ৰিকাখনত গ্ৰহৰ তুংগী অৱস্থাপ্ৰাপ্ত হৈ থাকিলে কি ফল আপুনি পাব পাৰে আপোনাৰ জীৱনত গতিকে কিছু হ'লেও আপোনালোকে অকণমান চাই ল'ব নিজৰ কুন্দলীখন তেতিয়া গম পাব মইতো ক'লোঁৱেই কোনী ক'ত তুংগী প্ৰাপ্ত হৈ থাকে আজিলৈকে এৰিলোঁ যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰা নাই চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু বাকীসকলে যিসকলে মোৰ অনুৰাগী এইসকলে নিজে নিজৰ কুণ্ডলীখনো অকণমান চাই ল'ব গম পাব আপোনাৰ দশাকালত কিন্তু তুংগী গ্ৰহই অত্যন্ত শুভল প্ৰদান কৰে নমস্কাৰ